हेलो गाइस की खबर बारो आपनालोकर आखा करू हकलु ভালে আছে ময়ো ভালে দিও মোর আন এটা ভিডিও লৈ আপনালোক সকলোকে পুনৰ স্বাগতম মই এতিয়া বাৰান্দা বহি অকণমান ফুলগছবুৰত খাৰ দি আছো খাৰ মানে অৰ্গানিক এটা খাৰে হয় ভিটামিন হয় অকল পাতবুৰত দিব লাগে এটো স্প্রে মাৰি তো এবুৰ কৰি থাকো মই মানে কি মোৰ গুজিবুৰ গছবুৰ আছে এবুৰ খুব ধুনিয়া স্বাস্থ্য হৈছে কাৰণ এনেকুৱা ভিটামিন দি যায় কেতিয়াবা এনেকুৱা হ'ব আপোনালোকৰ যিমান খাৰ দিলেও কি গছবুৰত স্বাস্থ্য নহয় মানে কি সিহঁতৰ বেছি সেউজীয়া নহয় পাতবোৰ হালধীয়া হালধীয়া হৈ যায় তো সেই বেমাৰটো মানে সেইবোৰৰ পৰা হাত সাৰিব পাৰি সেইকাৰণে মই মাজে মাজে এনেকুৱা ভিটামিন দি থাকোঁ মই দেখুৱাম বাৰু আপোনালোকক মই কোনটো দিওঁ এইটো পোষক বুলি ফেলে এটা আছে এইটো মোক এখন দোকানত যাওঁতে দিছে বোলে এইটো খুব ধুনীয়া হ'ব আপোনাৰ বেলেগ ইউৰিয়া সাৰ চাৰ দিয়াতকৈ আপুনি এইটো দিব এইটো অৰ্গানিক হয় আৰু ভাল হ'ব তেতিয়াহ'লে তো সেইকাৰণে মই এইবোৰ দি থাকোঁ মাজে মাজে আৰু এটা ফ্ৰেণ্ডছ আজি এটা মই ৰেচিপি বনাম আৰু এই ৰেচিপিটো বহুত চিম্পল হয় খাবলৈ খুব টেষ্টি হয় ল'ৰা ছোৱালীবোৰে কিন্তু খুবেই ভাল পায় খায় মোৰ ল'ৰা দুটা আপোনালোকক কৈছোঁৱেই যে ইহঁতেও খুবেই ভাল পায় সেইকাৰণে মই মাজে মাজে বনাওঁ ভাবিলোঁ আপোনালোকো এবাৰ দেখুৱাওঁ কিন্তু মোৰ ইমান বস্তু নাই আজি মই একদম কিছুমান বস্তু নহ'লেও যে বনাব পাৰি এই ৰেচিপিটো তাকেই মই দেখুৱাম ফ্ৰেণ্ডছ আপোনালোকে দেখিছে আজি মোৰ চুলিখিনি খুবেই হেৰি হৈছে মানে কি মই আজি অইল লগাইছোঁ আৰু এদিন মই অইল ৰাখোঁ কাৰণ ইমানখিনি অইল যদি চুলিত লগাওঁৱে গতিকে এদিন ৰখাটো জৰুৰী কিছুমানে নাৰাখে দুঘণ্টা তিনি ঘণ্টা ৰাখে মোৰ মতে মই কিন্তু কি কৰোঁ এদিন পূৰা ৰাখি দিওঁ গতিকে আজি মই এইটো আজি লগাইছোঁ গতিকে মই আজি ৰাখিম দিনটো তাৰপিছত কালিহে ধুই দিম চুলিখিনি তেতিয়াহ'লে কি হয় অকল গছ গছনিতে যে খাৰ লাগে সেইটো নহয় আমাৰ চুলিখিনিতো খাৰ লাগে ন তো সেইকাৰণে মই লগাই থাকোঁ মাজে মাজে আগতে মোৰ চুলিখিনি বহুত বেয়া হৈ গৈছিলে এতিয়া তেতিয়াৰ পৰা মই খুবেই তেল লগাওঁ এনেকৈ এদিন এদিনকৈ ৰাখোঁ তেতিয়াহ'লে চুলিখিনিও ভাল হৈ গৈছে এতিয়া তো ৰেচিপিটো বনাওঁগৈ বলক তেতিয়াহ'লে আপোনালোককো দেখুৱাওঁ আৰু কোনোবা ফ্ৰেণ্ডছ এতিয়ালৈ যদি মোৰ ভিডিঅ'বোৰ চাই আছে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব তেতিয়াহ'লে বলক ফ্ৰেণ্ডছ আজিৰ ৰেচিপিটো খুবেই টেষ্টি আৰু ইয়ামি দেখিলেই গম পায় ন কিমান টেষ্টি হ'ব আৰু লগতে তাতে চীজ দিয়া আছে আৰু টেষ্টি হ'বই এই ৰেচিপিটোৰ নাম হৈছে চীজ হোৱাইট চচ মাইক্ৰ'ৰনি আৰু খাবলৈ কিন্তু খুবেই টেষ্টি মই কিন্তু খুব ভাল পাওঁ দেই খাই ফ্ৰেণ্ডছ গতিকে দেৰি নকৰি বলক দেখুৱাওঁ আপোনালোকক কেনেকৈ বনায় প্ৰথমতে মই এটা চচপেনত পানী গৰম কৰি লৈছোঁ আৰু ইয়াতে অকণমান নিমখ দিছোঁ আৰু এইখিনি উতলাম পানীখিনি এতিয়া পানীখিনি উতলি গ'ল এতিয়া মই ইয়াতে এবাটি মাইক্ৰ'ৰনি লৈছোঁ আপোনালোকে যিকোনো ল'ব পাৰে পাস্তাও ল'ব পাৰে এতিয়া আমি এইখিনি উতলাব দিম আৰু এইখিনি অকণমান সিজিব দিম বেছিকৈ নিসিজোঁ জাষ্ট আপুনি হাতেৰে টিপি চাব পাৰে যদি সিজা যেন ভাঙি যায় তেতিয়াহ'লে আপোনালোকে এইটো নুমাই দিব মোৰ এতিয়া সিজি গৈছে দেখিছেনে অকণমান অকণমান ফুলিছে গতিকে মই হাতেৰেও চেক কৰি চাইছোঁ হৈছে মই এতিয়া নুমাই দিম এতিয়া মই ইয়াতে থকা পানীখিনি বেলেগ কৰি ল'ম এখন চালনী সহায়েৰে এতিয়া এটা কেৰাহী গৰম কৰি মই ইয়াতে দুই চামুচ বাটাৰ লৈছোঁ আৰু এইখিনি গলিব দিম যেতিয়া আমাৰ এইখিনি গলি যাব তেতিয়া ইয়াতে মই দুই চামুচ ময়দা দিম আৰু আপোনালোকে যদি ময়দা বেছিকৈ দিয়ে তেতিয়াহ'লে বাটাৰো বেছিকৈ দিব লাগিব মানে কি বাটাৰ যদি তিনি চামুচ ময়দাও তিনি চামুচ তেনেকুৱাকৈ দিব লাগে এতিয়া মই ইয়াতে ময়দাখিনি দিম এতিয়া আমি বাটাৰ আৰু ময়দাখিনি ধুনীয়াকৈ ভাজি ল'ম যেতিয়ালৈ সোণালী কালাৰ নহয় তেতিয়ালৈ ভাজিম আৰু ইয়াতে খুব ধুনীয়া চেণ্টটো এটা ওলাব মিক্স হৈ গ'লে যেতিয়া ময়দাখিনি আৰু আমি এনেকৈ হেতাখনেৰে ধুনীয়াকৈ ভালকৈ লাৰি দিম আমাৰ এইখিনি ধুনীয়াকৈ সোণালী কালাৰ হৈ গৈছে ফ্ৰেণ্ডছ দেখিব পাৰিছে এতিয়া মই ইয়াতে দিম দুকাপ গাখীৰ আৰু এই দুকাপ গাখীৰ মই অকণমানকৈ মিলাই যাম প্ৰথমে অকণমান দিম তাৰপিছত আকৌ অকণমান দিম এনেকৈ গোটেইখিনি মিলাই যাম এতিয়া আমি বাকী থকা গাখীৰখিনিও ঢালি দিছোঁ আৰু এইখিনি দেখিছেনে ফ্ৰেণ্ডছ কি ধুনীয়া ৰং হৈছে
আৰু এইখিনি খুব গোটা গোটা হৈ গৈছে। আৰু অলপমান গোটা হোৱালৈ আমি এইখিনি লৰাই থাকিম। আৰু যিটো ইয়াৰ ময়দাৰ যিবোৰ গুটি গুটি আছিলে এইবোৰ ভাঙি দিব লাগিব। আমাৰ এইখিনি গোটা হৈ গৈছে, মই আৰু অকণমান লৰাই দিছোঁ যাতে বস্তুখিনি মিহি হৈ যায়। এতিয়া আমি ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ। মই ইয়াতে আধা চামুচমান নিমখ দি দিছোঁ, কাৰণ মোৰ পৰিমাণো কম, সেইকাৰণে মই নিমখো কম দিছোঁ। এতিয়া মই ইয়াতে মজেৰেলা চীজ দিছোঁ। আপোনালোকে বিভিন্ন ধৰণৰ চীজ পোৱা যায়, চীজ স্লাইচ পোৱা যায়, টিউব পোৱা যায়, যি পায় আপোনালোকে দিব। মই ইয়াতে মজেৰেলা চীজে দিছোঁ, মোৰ তাত মজেৰেলা চীজে আছিলে। আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। ফ্ৰেণ্ডছ, আমাৰ চীজখিনি যেতিয়ালৈ গলি নাযায় তেতিয়ালৈ আমি এনেকৈ লাৰি থাকিম। এতিয়া অকণমানকৈ গলি গৈছে আমাৰ চীজখিনি, আমাৰ এইখিনি স্মুথ আৰু ক্ৰিমি হৈছে। এতিয়া মই যিখিনি বইল কৰি থৈছোঁ মেকৰণি, সেইখিনি ইয়াতে ঢালি দিম। ঢালি উঠি আমি এইখিনি ভালদৰে লৰাই দিম। ফ্ৰেণ্ডছ, দেখিছেনে কিমান ধুনীয়া দেখিবলৈ, দেখিয়ে খাওঁ খাওঁ লাগি যায়। এতিয়া ফ্ৰেণ্ডছ, মই ইয়াতে আৰু অকণমান গাখীৰ দিম যেতিয়ালৈ হৈ নাযায়। ইয়াতে মই আধা কাপ আকৌ গাখীৰ দিছোঁ, আৰু এইখিনি গাখীৰতে মই 5 মিনিট সময় এইখিনি বনাই ল'ম। ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে চব্জি দিলেও দিব পাৰিব, কেপচিকাম, পিঁয়াজ, গাজৰ এইবোৰ দিব পাৰে, আৰু ব্লেক পেপাৰো দিব লাগে। কিন্তু মই এইবোৰ একো দিয়া নাই, মোৰ তাত চব্জি নাছিলেও আৰু নিদিলেও যে বনাব পাৰি এই বস্তুটো, তাকেই মই আপোনালোকক দেখুৱালোঁ। ফ্ৰেণ্ডছ, দেখিছেনে ৰেচিপিটো কিমান ক্ৰিমি হৈছে? আমাৰ ৰেডি হৈ গ'ল চীজ হোৱাইট চচ মেকৰণি। ফ্ৰেণ্ডছ, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন এই ৰেচিপিটো। আৰু ফ্ৰেণ্ডছ, যদি এই ৰেচিপিটো ভাল লাগে মোক এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ধুনীয়াকৈ এটা কমেণ্ট দিব। এনেও আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্ট পাইতো আৰু ভাল লাগেই মনটো, আৰু দুটামান বেছিকৈ কমেণ্ট দি দিব। এতিয়ালৈ আহোঁ ফ্ৰেণ্ডছ, পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক আপোনালোক, বাই বাই।